সমস্ত অসমবাসীৰ ওচৰত যদি আমাৰ কিবা ভুল হৈছিলে সেই ভুলৰ বাবে আমি ক্ষমা প্ৰাৰ্থনা জনাওঁ। নিউজ এইটিনৰ বাতৰি চাই কিয়ান চকু মুকলি হ'ল নামঘৰৰ বিষয়ববীয়াৰ। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। এটা অসহায় পৰিয়ালৰ অহকালত পেলাই বিপদৰ সময়ত একাকৰীয়া হৈ পৰিছিল এখন গাঁৱৰ সমাজ। আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে নামঘৰ কেন্দ্ৰিক সমাজখনে। এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছোঁ। তাৰ আগতেই তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীত নিবৰ কাৰণে উঠালেই। আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নেলাগে বুলি ক'লে। একেবাৰে মিছা কথা। তিনি ঘণ্টাৰ পিছত যেতিয়া তেওঁলোক নহাৰ পিছত ময়ে কৈছিলোঁ, আমি যেনেকৈ জানিছিলোঁ তেনেকৈ কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ। আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া, তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম। সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি ডেড বডিটো নুচুব নেকি, নে নাকান্দিব নেকি, এইবিলাক আবেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ। কৃষ্ণ ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছোঁ। উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে গাঁওখনৰ এগৰাকী মহিলাৰ মৃত্যুৰ পিছতে মৃতদেহ সৎকাৰৰ বাবে অহা নাছিল স্থানীয় নামঘৰৰ সমাজৰ লোকসকল। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই গ্ৰহণ কৰিছিল এই সিদ্ধান্ত। কিন্তু নিউজ এইটিনে এই অবিবেচকী সিদ্ধান্তৰ ভুল আঙুলিয়াই দিছিল। ইয়াৰ পিছতেই ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিলে নামঘৰৰ বিষয়ববীয়াই। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সমস্ত অসমবাসীৰ ওচৰত যদি আমাৰ কিবা ভুল হৈছিলে সেই ভুলৰ বাবে আমি ক্ষমা প্ৰাৰ্থনা জনাওঁ। নিউজ 18ৰ বাতৰি চাই কিয়ান চকু মুকলি হ'ল নামঘৰৰ বিষয়ববীয়াৰ। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। এটা অসহায় পৰিয়ালৰ অহকালত পেলাই বিপদৰ সময়ত একাকৰীয়া হৈ পৰিছিল এখন গাঁৱৰ সমাজ। আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে নামঘৰ কেন্দ্ৰিক সমাজখনে। এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছোঁ। তাৰ আগতেই তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীত নিবৰ কাৰণে উঠালেই। আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নেলাগে বুলি ক'লে। একেবাৰে মিছা কথা। তিনি ঘণ্টাৰ পিছত যেতিয়া তেওঁলোক নহাৰ পিছত ময়ে কৈছিলোঁ, আমি যেনেকৈ জানিছিলোঁ তেনেকৈ কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ। আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া, তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম। সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি ডেড বডিটো নুচুব নেকি, নে নাকান্দিব নেকি, এইবিলাক আবেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছোঁ। কৃষ্ণ ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছোঁ। উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে গাঁওখনৰ এগৰাকী মহিলাৰ মৃত্যুৰ পিছতে মৃতদেহ সৎকাৰৰ বাবে অহা নাছিল স্থানীয় নামঘৰৰ সমাজৰ লোকসকল। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই গ্ৰহণ কৰিছিল এই সিদ্ধান্ত। কিন্তু নিউজ 18ে এই অবিবেচকী সিদ্ধান্তৰ ভুল আঙুলিয়াই দিছিল। ইয়াৰ পিছতেই ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিলে নামঘৰৰ বিষয়ববীয়াই। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।